আন্তঃৰাজ্যিক ছিনিয়ৰ এথলেটিক্সত পুনৰ 200 মিটাৰত স্বৰ্ণজয় অম্লান বৰগোহাঁইৰ। এছিয়ান এথলেটিক্সৰ ৰেংকিঙত 6 নম্বৰত আছে তেওঁ। 2 এদিনতে প্ৰকাশ পাবলগীয়া নতুন ৰেংকিঙে নিৰ্ধাৰণ কৰিব তেওঁৰ ভাগ্য। দেশৰ এথলেটিক্স ক্ষেত্ৰখনত পুনৰবাৰ নিজৰ আধিপত্য অক্ষুণ্ণ ৰাখিলে অসম সন্তান অম্লান বৰগোহাঁয়ে। সোমবাৰে উৰিষ্যাৰ ৰাজধানী চহৰ ভুৱনেশ্বৰত অনুষ্ঠিত 62 সংখ্যক ৰাষ্ট্ৰীয় আন্তঃৰাজ্যিক ছিনিয়ৰ এথলেটিক্স চেম্পিয়নশ্বিপত স্বৰ্ণ পদক লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে দৌৰবিদ অম্লান বৰগোহাঁয়ে। প্ৰতিযোগিতাখনৰ পুৰুষৰ 200 মিটাৰ দৌৰত দেশৰ আন সকলো আশাৰীৰ দৌৰবিদক পাছ পেলাই মাত্ৰ 20.71 ছেকেণ্ডত লক্ষ্য অতিক্ৰম কৰে 25 বছৰীয়া অম্লানে। ফাইনেলখন অনুষ্ঠিত হৈছিল সন্ধিয়া। একেদিনাই পুৱা অনুষ্ঠিত ছেমিফাইনেলত অম্লানক অতিক্ৰম কৰি চমক সৃষ্টি কৰিছিল উত্তৰ প্ৰদেশৰ আকাশ কুমাৰে। ছেমিফাইনেলত অম্লানৰ টাইমিং আছিল 21.28 ছেকেণ্ড। ইয়াৰ বিপৰীতে আকাশে 21.20 ছেকেণ্ডত এই দূৰত্ব অতিক্ৰম কৰে। কিন্তু ফাইনেলত এইজন আকাশ কুমাৰে ব্ৰঞ্জৰ পদকতে সন্তুষ্ট থাকিব লগা হয়। আন্তঃৰাজ্যিক ছিনিয়ৰ এথলেটিক্স চেম্পিয়নশ্বিপত অম্লানৰ পাছতে কৰ্ণাটকৰ শশীকান্ত ভিৰুপাকচাই 21.08 ছেকেণ্ডেৰে দ্বিতীয় আৰু উত্তৰ প্ৰদেশৰ আকাশ কুমাৰে 21.17 ছেকেণ্ডেৰে তৃতীয় স্থানত থাকে। উল্লেখ্য যে ভুৱনেশ্বৰত অনুষ্ঠিত 62 সংখ্যক আন্তঃৰাজ্যিক ছিনিয়ৰ এথলেটিক্স চেম্পিয়নশ্বিপ আছিল সমাগত এছিয়ান গেমছৰ যোগ্যতা নিৰ্ণয়কাৰী প্ৰতিযোগিতা। এছিয়ান গেমছৰ 200 মিটাৰ পুৰুষৰ দৌৰত যোগ্যতাৰ বাবে নিৰ্ধাৰিত সময় হৈছে 20.61 ছেকেণ্ড। কিন্তু অম্লানে এছিয়ান গেমছৰ যোগ্যতাৰ লক্ষ্য স্পৰ্শ কৰাত ব্যৰ্থ হয়। অম্লান বৰগোহাঁয়ে সেই লক্ষ্যতকৈ কিছু পিছপৰি থাকিলেও প্ৰতিযোগিতাখনত স্বৰ্ণ পদক আজুৰি আনিলে। আচলতে একেদিনাই পুৱা ছেমিফাইনেল আৰু সন্ধিয়া ফাইনেল অনুষ্ঠিত হোৱাৰ বাবেই দৌৰবিদসকলে নিজৰ সৰ্বোচ্চ টাইমিং দিব পৰা নাই। ছেমিফাইনেলতকৈ অম্লানে ফাইনেলত 57 মাইক্ৰ ছেকেণ্ড উন্নত টাইমিং দিলে। দেশৰ দুৰন্ত মানৱ অম্লানৰ 200 মিটাৰ দৌৰত সৰ্বোচ্চ ৰেকৰ্ড আছিল 20.52 ছেকেণ্ড। কেৰালাত 2022 চনৰ এই টাইমিঙেৰে তেওঁৰ নামত খোদিত হৈছে ৰাষ্ট্ৰীয় অভিলেখৰ। শেহতীয়াকৈ জাৰ্মানীৰ উইন হেমত অনুষ্ঠিত কণ্টিনেণ্টেল ট্যুৰ চেলেঞ্জাৰ ইভেণ্টত অসম সন্তান অম্লানে 20.66 ছেকেণ্ডত লক্ষ্য অতিক্ৰম কৰি 200 মিটাৰ দৌৰত সোণৰ পদক লাভ কৰিছিল। বিগত এপ্ৰিলত বেংগালুৰুত অনুষ্ঠিত তৃতীয় ইণ্ডিয়া গ্ৰাপিত পুৰুষৰ 100 আৰু 200 মিটাৰৰ দৌৰত 2টাকৈ স্বৰ্ণ অৰ্জন কৰিছিল অম্লান বৰগোহাঁয়ে। ইফালে বিগত বৰ্ষৰ ৰাষ্ট্ৰীয় ক্ৰীড়াতো অম্লান বৰগোহাঁয়ে 100 মিটাৰ আৰু 200 মিটাৰ দৌৰত চেম্পিয়ন হৈছিল। এই ৰাষ্ট্ৰীয় এথলেটিক্সত অম্লানে বিচৰা অনুসৰি টাইমিং দিব নোৱাৰিলেও এছিয়ান গেমছৰ বাবে তেওঁৰ সকলো পথ বন্ধ হৈ যোৱা নাই, কাৰণ এছিয়ান এথলেটিক্সৰ ৰেংকিঙত তেওঁ 6 নম্বৰত আছে। সেই দিশৰ পৰা অম্লানে যোগ্যতা অৰ্জনৰ সম্ভাৱনা প্ৰবল। নতুন ৰেংকিং 2 এদিনতে প্ৰকাশ পালে সকলো কথা স্পষ্ট হৈ পৰিব। এই ৰেংকিং অনুসৰি প্ৰথমে 12-16 জুলাইলৈ থাইলেণ্ডৰ ৰাজধানী বেংককত হ'ব লগা এছিয়ান এথলেটিক্স চেম্পিয়নশ্বিপ আৰু ছেপ্টেম্বৰৰ এছিয়ান গেমছলৈ অম্লানে যোগ্যতা অৰ্জন কৰা নকৰা বিষয়টো নিৰ্ণয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।